Hey guys, welcome back to the channel. আজি আমি UMRANGSO গৈ আছো। এতিয়া বাইছে ৰাতিপুৱা 4:39। ৰাতিপুৱা 8টা বজাতে উঠিব লগা হ'ল। আজি পেকিং কৰা নাছিলো কালি। পেকিং কৰি বাইকত বান্ধি হেখিনি কৰোতে 4টা বাজিলে। খাই বৈ ৰেডি হৈ ওলাওতে 4:39 বাজিলেগে আৰু। So let's start our journey. এই ৰাতিপুৱা সময়ত বহুত বেছি কুঁৱলী থাকে কিছুমান জায়গাত কমপ্লিট ব্ল্যাক আউট হৈ যোৱাকেও কিছুমান জায়গাত কিন্তু ফটেজ কিছুমান দেখুৱা নহলে কাৰণ হেতু সময়ত কেমেৰাটো অফ কৰি থৈছিলো So finally আমি নুমলীগড় পালোহি আহি চাও আগত কোবাত ৰখিব পাৰো নেকি চাহটা খাবলৈ বহুত মন গৈছে টোপনি ধৰ নিচিনাও লাগিছে কাৰণ বহুত ৰাতিপুৱা উঠিব লগা হ'ল আজি নুমলীগড়ত ৰখা নহলে লাষ্টত বুকাঘাট পালোহি আহি বুকাঘাটত আপোনাৰ চাহ খালো চাহ খাই উলাইছো আমি এতিয়া So ভুক লাগিলে ভুক লাগা কাৰণে আকো ৰখিলোহি নিউ বিজু হোটেলত ৰখিলোহি দখলা বন্ধাত ইয়াতে আমি ৰুটি খালো ৰুটি খাই এতিয়া আমি আকো উলাইছো আমাৰ জাৰ্নিটো কন্টিনিউ কৰো So finally guys আমি আহি নগাঁও 2 নম্বৰ গোল চক্ৰটো পালোহি 2 নম্বৰ গোল চক্ৰটো পা আমি পাও হাতে ঘুৰিব লাগিব ঘুৰি আমি হুমাই অলপ দূৰ আহি এটিএম দেখি আকৌ এটিএমৰ পৰা পইচা উলিয়াব লাগিব প্ৰত্যেকবাৰে আমি মই ভিডিও বেলাগত কৈ থাকো যে বা ওলাই আহোতে এটিএমৰ পৰা পইচাটো উলিয়াই আহিব ৰাস্তাত আপোনালোকে উলিয়াবলৈ নাথাকিব কিন্তু বাৰে বাৰে নিজে একটা বুলকে কৰো সো পইচাটো উলিয়াই পেলাই আমাৰ ফাৰ্স্ট ৰিফিউলিং ষ্টেচন পালোহি আমি ৰিফিউল কৰিলো বাইকত যিমানখন হুমাই লৈ পেলাই আকৌ আমি জাৰ্নি ষ্টাৰ্ট কৰিম ৰিফিউল কৰি আমি এতিয়া ওলাইছো অলপ দূৰ গৈ আপোনাৰ এতিয়া ৰাইট সাইডে ঘূৰিবলৈ লাগিব ঘূৰি পেলাই আপোনাৰ টাউন এখন দি এতিয়া হুমাই পেলাই আকৌ আমি বেলেগ ৰাস্তা শৰ্টকাট দেখাই পেলাই গুগলে আনিলে নে এটোৱে ৰাস্তা হেত নাজানো বাৰু ৰাস্তা টাউনখনৰ ৰাস্তাটো ওভাৰব্ৰিজ বনাই আছে যেহেতু বহুত ট্ৰাফিক জাম আৰু ৰাস্তাটো বেয়া হয় টাউনৰ ৰাস্তাটো দেখিছেনে এটো আপোনাৰ এটোতে আপুনি ইমেজিন কৰি লওক যে কিমান ৰাস্তাটো বেয়া হ'ব পাৰে গাড়ীখন লাগি ধৰিলে তলফালে বডিত লাগি গল মাটিটো তো হেকানে গাড়ীখন লাগি ধৰিলে অলপ দূৰ গৈ আগত আপোনাৰ ইয়াদৱ ধাবা বুলি এখন ধাবা আছে তাতে আমি চাহ খাব ৰখিম আকৌ যেহেতু বহুত ভাগৰ লাগিছে কন্টিনিউয়াস আহিয়ে আছো আৰু টোপনিও ধৰি গৈছে আৰু বেছি সময় নাই কি আৰু 1.5 ঘণ্টা ৰাস্তা উমৰাংচুলে সো চাহটো খাই লৈ পেলে লগ পাই আছো আকৌ
সো চাহ তাহ খালোঁ, খাই বৈ আমি আকৌ ওলালোঁ। অ'নাৰগৰাকী বহুত ভাল আছিলে বিহেভিয়াৰ, আৰু আপোনাৰ চাহ কাপো বহুত টেষ্টি আছিলে, বহুত আদা চাদা এনেকৈ মছলা চছলা দি পেলাই বনাই দিছিলে, ভাল লাগিলে খাই। চ' ফাইনেলি আমি ডিমা হাছাও পালোঁহি। ডিমা হাছাওত আমি এতিয়া সোমাম, ব্ৰিজখন পাৰ হ'লোঁ, পাৰ হৈ পেলাই এখন ৱেলকাম গেটখন পাৰ হ'ম এতিয়া। আগৰ ৰাস্তাখিনি ভাল আছিলে ডিমা হাছাও সোমাই পেলাই, কিন্তু এইখিনিৰ পৰা আপোনাৰ অফ ৰ'ডিং টাইপ ৰাস্তা, বহুত বেয়া হয় ৰাস্তাটো। চাওক ৰাস্তাটো এনেই বিউটি এটা আছে, কিন্তু ৰাস্তাটো বেয়া যিহেতু অলপ মানে কঁকাল চকাল বিষ হোৱাৰ চান্সেছটো বেছি, আৰু গাড়ী চাড়ী বেছি স্পীডত চলাব মেলিব নোৱাৰি। যিহেতু আমাৰ বাইক হয়, বাইক কাৰণে আমি অলপ স্পীডত যাবই পাৰিছোঁ, কিন্তু বহুতখিনি বাইক ৰখিও দিছে। क्या रास्ता है भाई, ধূলি একদম পুৰা ধূলি। পানী অলপ দি দিয়া হ'লে ধূলিটো নাইকিয়া হৈ গ'লহেঁতেন, কিন্তু পানী যিহেতু দিয়া নাইকিয়া, কনষ্ট্ৰাকশ্যন মানুহখিনিয়ে একদম পুৰা ধূলি, বেয়া ধূলি আৰু মানে। এই ডাঙৰ ফেক্টৰীটো দেখিছে ন, এইটো কিবা ডাঙৰ চিমেণ্টৰ কোম্পানী হয়, কিবা এটা কি কোম্পানী হয় সেইটো নাজানো বাৰু, কিন্তু বহুত ডাঙৰ প্লান্ট এটা আছে সিহঁতৰ ইয়াতে।
সো ফাইনেলি আমি উমৰাংচো পালোহি উমৰাংচো টাউন এখন 8-9 ঘণ্টা বাইক চলাই ফাইনেলি আৰু আজিকালি জেগাবিলাক যিমান জেগা গৈছোঁ তাতে এটা নতুন বস্তু দেখিছোঁ টাৱাং গ'লো আই লাভ টাৱাং যোৰহাটত থাকোঁ আই লাভ যোৰহাট এতিয়া আই লাভ উমৰাংচো ফাইনেলি আমি এই ভেনিউ জেগা পালোহি এই চিধাকে গ'লে আপোনাৰ ভেনিউ জেগা পায়গে এই ৰাইট সাইডে গ'লে আমাৰ কেম্প সাইট পায়গে এফালে আপোনাৰ VIP কেম্প সাইট হয় আৰু হিটু সাইডে আপোনাৰ নৰ্মেল কেম্প সাইট হয় কেম্প সাইটৰ এফালে ধুলি মানে ধুলি আৰু মোবাইলটোৰ অৱস্থা দেখিছে ন হেতুতে আপোনালোকে ইমেজিন কৰি লওক আৰু কিমান ধুলি হ'ব পাৰে আমি বুক কৰা কেম্প সাইটটোৰ নাম আছিল কেম্প বেকপেক ৱায়াৰ ফাইনেলি আমি আহি পালোহি এতিয়া কেম্প সাইটটো খাই বৈ লৈ পেলাই আমি ৰেষ্ট ল'মহি আহি পেলাই তাৰপিছত আকৌ লগ পাই আছোঁ আপোনালোকক এইফালে আপোনাৰ পৰ্ন আপোনাৰ বাৰ্বিকিউ টাইপ কৰি আছে এইফালে আপোনাৰ চিকেন আছে পৰ্ক আছে এইফালে আপোনাৰ তলত দেখিছে এইটো আপোনাৰ হাঁহ কাটি আছে হাঁহ চিকেন এনে কাটি আছে এইফালে আপুনি দেখিব আপোনাৰ পৰ্ক কাটি আছে মানে হেৰি টোটেলি আপোনাৰ ৰেডি আৰু মানে আজি Hey guys we go short ভাত খাই আহি গ'লো শুই দিছোঁ চ' চাওঁ নাচাওঁ মতলব নাই মুঠতে আমি টেণ্টৰ তলত শুব লাগে চ' গাইজ আশা কৰিলোঁ আপোনালোকে ভিডিঅ'টো চাই পেলাই ভাল পালে প্ৰগ্ৰেমটো ভিডিঅ' আহি আছে ষ্টে টিউন কলৈকো নাযাব লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু কমেণ্ট কৰিব নাপাহৰিব ছাইডত থকা ঘণ্টিটো বজাই দিব যাতে আপোনালোকে ভিডিঅ' চবতছে আগত পায়